মন্ত্রীসকলে যেতিয়া সিদ্ধান্ত দিয়ে, মন্ত্রীসকলে যেতিয়াই কোনো এটা বিষয়ত তেওঁলোকে সিদ্ধান্ত এটা দাঙি ধরে, কিন্তু প্রতিটো সিদ্ধান্তৰ পিছত এই সিদ্ধান্ত কার্যকরী নহয় বা দাঙি ধরে, কিন্তু প্রতিটো সিদ্ধান্তৰ পিছত এই সিদ্ধান্ত কার্যকরী নহয় বা মুখ্যমন্ত্রী এই সিদ্ধান্তৰ বিরুদ্ধে তেওঁলোকে বিপরীতে তেওঁলোকে স্থিতি রাখে। গতিকে আমি দাবি উত্থাপন করেছো, আসলতে যেহেতু শিক্ষামন্ত্রী বা অসমৰ মন্ত্রীসকলের কোনো ধরনের কাম নাই, তেওঁলোকে কোনো সিদ্ধান্ত এটা দিব নোৱাৰে, কার্যকরী ব্যবস্থা গ্রহণ কৰিব নোৱাৰে প্রতিটো বিষয়ত, অসমত যিকোনো ধৰণৰ সিদ্ধান্ত আসলতে দিবৰ ক্ষেত্ৰত মুখ্যমন্ত্রীয়ে মূল ভূমিকা পালন কৰে। গতিকে মুখ্যমন্ত্রীয়ে নৈতিক দায়িত্ব স্বীকাৰ কৰি তেওঁ পদত্যাগ কৰিব লাগে, কাৰণ এটা পৰীক্ষা পাতিব নোৱাৰা চৰকাৰখনে এখন দক্ষ অতি গতিশীল চৰকাৰ চলাই থকা বুলি, গুড গভৰ্ণেন্স চলাই থকা বুলি পদে পদে তেওঁলোকে ঢাকঢোল বজাই আহিছে। যি সময়ত তেওঁলোকে উচ্ছেদৰ কোনো ধৰণৰ নীতি নোহোৱাকৈ, কোনো মানৱীয় দৃষ্টিভংগী বা পুনৰ সংস্থাপনৰ বিষয়টো কাৰ্যকৰী নকৰাকৈ যধে মধে পৰীক্ষাৰ সময়ত যেনেকৈ উচ্ছেদ কৰিছে, ফেক এনকাউণ্টাৰৰ নামত তেওঁলোকে মানুহক এক্সট্ৰা জুডিচিয়েল কিলিং কৰিছে, আৰু অবৈধ কয়লা বা আন আন চিণ্ডিকেটৰ ধন তেওঁলোকে সংগ্ৰহ কৰিবৰ কাৰণে উঠি পৰি লাগি থকাৰ সময়ত ছাত্ৰ ছাত্ৰীসকলৰ জীৱনৰ ভৱিষ্যতক লৈ তেওঁলোকে হেতালি খেলিছে। বা মৌলিক এটা বিষয়, এখন চৰকাৰৰ এটা পৰীক্ষা অনুষ্ঠিত কৰা যিটো মৌলিক বিষয়, এই বিষয়টো তেওঁলোকে কাৰ্যকৰী কৰিব পৰা নাই, এইটো এটা চূড়ান্ত ব্যৰ্থতা। মন্ত্ৰীসকলে যেতিয়া সিদ্ধান্ত দিয়ে, মন্ত্ৰীসকলে যেতিয়াই কোনো এটা বিষয়ত তেওঁলোকে সিদ্ধান্ত এটা দাঙি ধৰে, কিন্তু প্ৰতিটো সিদ্ধান্তৰ পিছত এই সিদ্ধান্ত কাৰ্যকৰী নহয় বা দাঙি ধৰে, কিন্তু প্ৰতিটো সিদ্ধান্তৰ পিছত এই সিদ্ধান্ত কার্যকরী নহয় বা মুখ্যমন্ত্রী এই সিদ্ধান্তৰ বিৰুদ্ধে তেওঁলোকে বিপরীতে তেওঁলোকে স্থিতি রাখে। গতিকে আমি দাবি উত্থাপন করেছো, আসলতে যেহেতু শিক্ষামন্ত্রী বা অসমৰ মন্ত্রীসকলের কোনো ধরনের কাম নাই, তেওঁলোকে কোনো সিদ্ধান্ত এটা দিব নোৱাৰে, কার্যকরী ব্যবস্থা গ্রহণ কৰিব নোৱাৰে প্রতিটো বিষয়ত, অসমত যিকোনো ধরনের সিদ্ধান্ত আসলতে দিবৰ ক্ষেত্ৰত মুখ্যমন্ত্রীয়ে মূল ভূমিকা পালন কৰে। গতিকে মুখ্যমন্ত্রীয়ে নৈতিক দায়িত্ব স্বীকাৰ কৰি তেওঁ পদত্যাগ কৰিব লাগে, কাৰণ এটা পৰীক্ষা পাতিব নোৱাৰা চৰকাৰখনে এখন দক্ষ অতি গতিশীল চৰকাৰ চলাই থকা বুলি, গুড গভৰ্ণেন্স চলাই থকা বুলি পদে পদে তেওঁলোকে ঢাকঢোল বজাই আহিছে। যি সময়ত তেওঁলোকে উচ্ছেদৰ কোনো ধৰণৰ নীতি নোহোৱাকৈ, কোনো মানৱীয় দৃষ্টিভংগী বা পুনৰ সংস্থাপনৰ বিষয়টো কাৰ্যকৰী নকৰাকৈ যধে মধে পৰীক্ষাৰ সময়ত যেনেকৈ উচ্ছেদ কৰিছে, ফেক এনকাউণ্টাৰৰ নামত তেওঁলোকে মানুহক এক্সট্ৰা জুডিচিয়েল কিলিং কৰিছে, আৰু অবৈধ কয়লা বা আন আন চিণ্ডিকেটৰ ধন তেওঁলোকে সংগ্ৰহ কৰিবৰ কাৰণে উঠি পৰি লাগি থকাৰ সময়ত ছাত্ৰ ছাত্ৰীসকলৰ জীৱনৰ ভৱিষ্যতক লৈ তেওঁলোকে হেতালি খেলিছে, বা মৌলিক এটা বিষয়, এখন চৰকাৰৰ এটা পৰীক্ষা অনুষ্ঠিত কৰা যিটো মৌলিক বিষয়, এই বিষয়টো তেওঁলোকে কাৰ্যকৰী কৰিব পৰা নাই, এইটো এটা চূড়ান্ত ব্যৰ্থতা। মন্ত্ৰীসকলে যেতিয়া সিদ্ধান্ত দিয়ে, মন্ত্ৰীসকলে যেতিয়াই কোনো এটা বিষয়ত তেওঁলোকে সিদ্ধান্ত এটা দাঙি ধৰে, কিন্তু প্ৰতিটো সিদ্ধান্তৰ পিছত এই সিদ্ধান্ত কাৰ্যকৰী নহয় বা দাঙি ধৰে, কিন্তু প্ৰতিটো সিদ্ধান্তৰ পিছত এই সিদ্ধান্ত কাৰ্যকৰী নহয় বা মুখ্যমন্ত্রী এই সিদ্ধান্তৰ বিৰুদ্ধে তেওঁলোকে বিপৰীতে তেওঁলোকে স্থিতি ৰাখে। গতিকে আমি দাবি উত্থাপন কৰিছো, আসলতে যিহেতু শিক্ষামন্ত্রী বা অসমৰ মন্ত্রীসকলের কোনো ধৰণৰ কাম নাই, তেওঁলোকে কোনো সিদ্ধান্ত এটা দিব নোৱাৰে, কার্যকরী ব্যবস্থা গ্রহণ কৰিব নোৱাৰে প্ৰতিটো বিষয়ত, অসমত যিকোনো ধৰণৰ সিদ্ধান্ত আসলতে দিবৰ ক্ষেত্ৰত মুখ্যমন্ত্রীয়ে মূল ভূমিকা পালন কৰে। গতিকে মুখ্যমন্ত্রীয়ে নৈতিক দায়িত্ব স্বীকাৰ কৰি তেওঁ পদত্যাগ কৰিব লাগে, কাৰণ এটা পৰীক্ষা পাতিব নোৱাৰা চৰকাৰখনে এখন দক্ষ অতি গতিশীল চৰকাৰ চলাই থকা বুলি, গুড গভৰ্ণেন্স চলাই থকা বুলি পদে পদে তেওঁলোকে ঢাকঢোল বজাই আহিছে। যি সময়ত তেওঁলোকে উচ্ছেদৰ কোনো ধৰণৰ নীতি নোহোৱাকৈ, কোনো মানৱীয় দৃষ্টিভংগী বা পুনৰ সংস্থাপনৰ বিষয়টো কাৰ্যকৰী নকৰাকৈ যধে মধে পৰীক্ষাৰ সময়ত যেনেকৈ উচ্ছেদ কৰিছে, ফেক এনকাউণ্টাৰৰ নামত তেওঁলোকে মানুহক এক্সট্ৰা জুডিচিয়েল কিলিং কৰিছে, আৰু অবৈধ কয়লা বা আন আন চিণ্ডিকেটৰ ধন তেওঁলোকে সংগ্ৰহ কৰিবৰ কাৰণে উঠি পৰি লাগি থকাৰ সময়ত ছাত্ৰ ছাত্ৰীসকলৰ জীৱনৰ ভৱিষ্যতক লৈ তেওঁলোকে হেতালি খেলিছে, বা মৌলিক এটা বিষয়, এখন চৰকাৰৰ এটা পৰীক্ষা অনুষ্ঠিত কৰা যিটো মৌলিক বিষয়, এই বিষয়টো তেওঁলোকে কাৰ্যকৰী কৰিব পৰা নাই, এইটো এটা চূড়ান্ত ব্যৰ্থতা।